गुड मर्निंग स्टूडेंट्स, आज आम नवम श्रेणी अध्याय तीनी अणु और परमाणु आरम्भ लैसो। ये पाठ आरम्भिते अणु और परमाणु विषय एट विशद आलोचना दिखे आलोचना करणु और परमाणुक लैपिने बहु प्राचीनकालपर बहुत मानने आलोचना यार विषय बहुत धारणा दिया विभिन्न दार्शनिक वैज्ञानिक जब शिक्षा जड़ित व्यक्ति आक्तिबूरे तमें अणु और परमाणु विभिन्न इखिनि वैशिष्ट आए वैशिष्ट ऊपर विभिन्न मतबाद धारणा दिल। इतना प्रथम जानि लो अणु माने कि अणु मानी कोनो मौल जौगर स्वाधीन सत्ता विशिष्ट क्षुद्रतम कणाक अणु बोले। तमें कोनो मौल जौगर स्वाधीन सत्ता विशिष्ट जब स्वाधीन सत्ता विशिष्ट क्षुद्रतम कणा थाकिब ताक आमि अणु बुलि कओ। तमें स्वाधीन सत्ता विशिष्ट माने इंडिपेन्डेन्ट इ अकल थाकिब पारे इंडिपेन्डेन्ट एकने एक स्वाधीन सत्ता विशिष्ट बुलि कइसे आरु क्षुद्रतम कणा मौल जौगर एक बारे जो क्षुद्रतम कणा सीटक आम अणु बुलि कम इंग्लिश मलिक्यूल बुलि कय दिया मौल जब अणु थके मौल अणु एक उदाहरण दी एच टू हाइड्रोजेन गैस जी हाइड्रोजेन मौल तो तार पास जौग एच टू ओ पानी जी फर्मुला जौग जौगर अणु यू एतिया परमाणु आहो परमाणु माने कि परमाणुक आम इंग्लिश एटम बुलि कौ कोनो मौल क्षुद्रतम कणा जी रासायनिक बिक्रिया अंशग्रहण कर मौल एटार जी क्षुद्रतम कणा जो विभाजन करो एकदम क्षुद्रतम जी कणा जिए रासायनिक बिक्रिया अंशग्रहण कर तक आम परमाणु एटम कौ परमाणु एटम मन रखा। ये अणु और परमाणु ऊपर बहुत धारणा दिया आगर दिन आमार इतना भारत तेनेकुवा धारणा किसान चलिल मतबाद किसान दिया प्रथम धारणा दी महर्षि कणाद महर्षि कणादे दी प्रथम धारणा तो कैसी आम पदार्थ एट जो भांगि गई थको ते आम किसान क्षुद्र कणा पाई गई थकम पदार्थ जिको पदार्थ एट आम जो भांगि गई थको ते आम क्षुद्र कणा किसान पाई गई थकम एट समय आम पदार्थ तो सबातुक क्षुद्र कणा कणाबूर पा तमें भांगि गई थकोते एट समय आम पदार्थ एक बारे जी क्षुद्रतम कणा सीट पा जो आम भांग नो जमी विभाजन घटाब नो सो कणा तो अविभा्यता भांग एकदम शेषर जी क्षुद्र कणा हम ये अवस्थार पास पदार्थ और अधिक विभाजित करी मैं कल तक और विभाजन करी ये कणाबूरक परमाणु बुलिशिल तमें सी क्षुद्रतम कणा तो जी अविभाजनशील सीट क्या हम परमाणु नाम दिले परमाणु यू परमाणु तो आम हेरी नाम भारत नाम हिंदी नाम इतना डेमोक्रिटास नाम आन एज ग्रीक दार्शनिके कि कैसे ये कणाबूरक जब अविभा्य पदार्थर अविभा्य कणा आए क्षुद्रतम अविभा्य कणा ये क्षुद्रतम अविभा्य कणाबीक नाम दी एटम इंग्लिश नाम तो एटम ए टि ओ एम एटम मन रखा अणु और परमाणु यूर से पदार्थर गठन पदार्थ यार द्वारा गठित अनुमानी से कौल जौगर स्वाधीन सत्ता विशिष्ट क्षुद्रतम कणा अणु बोले और परमाणु आग बोल कौल क्षुद्रतम कणा जी रासायनिक बिक्रिया अंशग्रहण करमाणु बोले। रासायनिक संजोग विधि समूह लेभोसियर और जोसेफ एल फ्रास नाम जो रासायनविदे ये रासायनिक संजोग दूटा विधि उपस्थापन करे मन रखा वैज्ञानिक दुजन नाम लेभोसियर और जोसेफ एल फ्राउस्ट ये दुजन रासायनविदे ये रासायनिक संजोग दूटा विधि उपस्थापन कर खूब इम्पर्टेन्ट दूटा विधिये खूब इम्पर्टेन्ट एक नम्बर विधि तो भर नित्यता विधि भर नित्यता विधि इंग्लिश क्या है लॉ ऑफ कंजर्वेशन ऑफ मास लॉ ऑफ कंजर्वेशन ऑफ मास ये विधि मते कि हम इतना कि उपस्थापन कर चेस्ा भर नित्यता विधि मते रासायनिक बिक्रिया एटात भर सृष्टि विनाश हम नारे तमें रासायनिक बिक्रिया घटे कि हम तार भर सृष्टि
সৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে। তাৰমানে ৰাসায়নিক বিক্ৰিয়াত কি হয়, দুটা বা তিনিটা বিক্ৰিয়ক পদাৰ্থ এনেকৈ লগ হৈ পিনে বিক্ৰিয়াজাত পদাৰ্থৰ গঠন হয়, নতুনকৈ তাৰমানে বিক্ৰিয়াজাত পদাৰ্থৰ গঠন হ'ব। এতিয়া বিক্ৰিয়কৰ যিটো ভৰ থাকিব আৰু বিক্ৰিয়াজাত পদাৰ্থৰ যিটো ভৰ থাকিব সেইটো সমান হ'ব লাগিব। তেতিয়া আমি ক'ম যে বিক্ৰিয়াটোৱে ভৰৰ নিত্যতা বিধি পালন কৰি আছে। সেইকাৰণে আমি সন্তুলিত কৰিব লগা হয়, দুয়োটা ছাইড আমি সন্তুলন কৰিব লাগে। মনত ৰাখিবা, ভৰৰ নিত্যতা বিধি মতে হৈছে ভৰৰ ৰাসায়নিক বিক্ৰিয়া এটাত ভৰৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে। তাৰমানে বিক্ৰিয়াজাত পদাৰ্থ আৰু বিক্ৰিয়কৰ ভৰ সমান হ'ব লাগিব। ইয়াতে মই এটা উদাহৰণ তোমাৰ কিতাপত দিয়া আছে উদাহৰণটো, তাতে আমি কি লৈছোঁ, দুটা যৌগ লৈছোঁ এক্স আৰু ৱাই। এক্স হৈছে কপাৰ ছালফেট CuSO4 আৰু ৱাই হৈছে ছডিয়াম কাৰ্বনেট Na2CO3। তাৰোপৰি আমি কেইটামান আহিলা লৈছোঁ, প্ৰথমটো লৈছোঁ এটা কনিকেল ফ্লাস্ক লৈছোঁ, এইটো ডাঙৰকৈ যে আছে এইটো কৈছোঁ কনিকেল ফ্লাস্ক, আৰু ভিতৰত এটা টেষ্ট টিউব লৈছোঁ, দহন নলী এটা লৈছোঁ, এইটো ভিতৰত এইটো দহন নলী। এতিয়া ডাঙৰ যিটো কনিকেল ফ্লাস্ক আছে তাতে আমি এই ৱাই দ্ৰৱটো দিছোঁ, ছডিয়াম কাৰ্বনেট দ্ৰৱটো ডাঙৰ ফ্লাস্ক কনিকেল ফ্লাস্কটোত দিছোঁ, আৰু দহন নলীটোৰ ভিতৰত আমি দিছোঁ এক্স কপাৰ ছালফেটটো আমি দহন নলীৰ ভিতৰত থৈছোঁ। থৈ পিনে কি কৰিম, দহন নলীটো এনেকৈ থ'ব লাগিব যাতে ই পৰি নাযায়, তাৰমানে ছডিয়াম কাৰ্বনেটৰ লগত কপাৰ ছালফেট যাতে প্ৰথমতে মিক্স হৈ নাযায়। আৰু ওপৰত আমি এটা ঠিলা লগাব লাগিব, এটা ঠিলা এটা লগাই দিলোঁ, কৰ্ক এটা লগাই দিলোঁ। তাৰপিছত কি কৰিব লাগিব, আমি এই বস্তুটোৰ ওজন ল'ব লাগিব, ভৰ জুখিব লাগিব। ইয়াত যিটো ভৰটো আমি জুখিলোঁ, এটা ভৰ পালোঁ। তাৰপিছত কি কৰিব লাগিব, এই যে দহন নলীত যিখিনি ছডিয়াম কাৰ্বনেট আছে এইখিনি আমি কপাৰ ছালফেটৰ লগত মিহলাই দিব লাগিব। মিহলাই দিলে কি হ'ব, কপাৰ ছালফেট আৰু ছডিয়াম কাৰ্বনেট যেতিয়া মিক্স হ'ব এটা ৰাসায়নিক বিক্ৰিয়া সৃষ্টি হ'ব আৰু নতুন বিক্ৰিয়াজাত পদাৰ্থ কিছুমান উৎপন্ন হ'ব। আৰু সেই উৎপন্ন পদাৰ্থ উৎপন্ন হোৱাৰ পিছত আমি আকৌ এবাৰ গোটেই ছেটআপটোৰে আমি এটা ওজন ল'ম। আমি চাব লাগিব যে বিক্ৰিয়াটোৰ আগৰ যিটো ভৰ, বিক্ৰিয়াটো নঘটোতে যিটো ভৰ আছিলে সেইটো ভৰ আৰু বিক্ৰিয়াটো হোৱাৰ পিছৰ ভৰ একে আছে নে নাই। যদি একে আছে তেন্তে বিক্ৰিয়াটোৱে কি ফলো কৰি আছে, ভৰৰ নিত্যতা বিধি বা ল অফ কনজাৰ্ভেশ্যন অফ মাছ যিটো আমাৰ বিধি আছে এই বিধিটো ফলো কৰি আছে। বিক্ৰিয়াবোৰত তাৰমানে সাধাৰণতে এই নিত্যতা বিধিটো ফলো কৰি থাকে, তাতে বিক্ৰিয়াজাত পদাৰ্থ আৰু বিক্ৰিয়কৰ ভৰটো সমান হয়। আৰু দুই নম্বৰ যিটো বিধি দিয়া আছিলে সেইটো উপস্থাপন কৰিছিলে প্ৰাউষ্ট, এই এটা আছিলে জোচেফ এল ফ্ৰাষ্ট নামৰ যিজন বৈজ্ঞানিক বা ৰাসায়নবিদ, তেখেতে এই বিধিটো উপস্থাপন কৰিছিল। আৰু এই বিধিটো ইংলিছত কোৱা হয় ল অফ কনষ্টেণ্ট প্ৰপৰশ্যনছ, ল অফ কনষ্টেণ্ট প্ৰপৰশ্যনছ, মানে অনুপাতটো স্থিৰ থাকে। কনষ্টেণ্ট প্ৰপৰশ্যন মানে হৈছে অনুপাত, কনষ্টেণ্ট মানে হৈছে ই স্থিৰ অনুপাত। এটা ৰাসায়নিক যৌগত, এটা ৰাসায়নিক যৌগত মৌলসমূহ সদায়েই নিৰ্দিষ্ট ভৰৰ অনুপাতত থাকে, যৌগ গুণবোৰ। যৌগ হৈছে এইটো পানী H2O, CO2, NH3, এইবোৰ হৈছে যৌগ। দুটা বা তিনিটা মৌল মিলি পিনে যৌগৰ সৃষ্টি হয়, ইয়াত দুটাকে মৌল হাইড্ৰজেন মৌল আৰু অক্সিজেন মৌল মিলি পিনে পানী সৃষ্টি কৰিছে, কাৰ্বন আৰু অক্সিজেন মিলি পিনে কাৰ্বন ডাইঅক্সাইড মৌলৰ সৃষ্টি কৰিছে, নাইট্ৰজেন আৰু হাইড্ৰজেন মিলি পিনে এমনিয়া সৃষ্টি কৰিছে। ইয়াতে কি কৈছে, এটা ৰাসায়নিক যৌগত মৌলসমূহ সদায় নিৰ্দিষ্ট ভৰৰ অনুপাতত থাকে। তাৰমানে এই মৌলটোত, এই যৌগটোত পানী H2O, এই যৌগটোত হাইড্ৰজেন আৰু অক্সিজেনৰ যি ভৰ থাকিব এইটো এটা নিৰ্দিষ্ট অনুপাত থাকিব, চবৰে ক্ষেত্ৰতে তাৰমানে নিৰ্দিষ্ট অনুপাত থাকিব। ইয়াতে মই লিখি দিছোঁ H2O হাইড্ৰজেন আৰু অক্সিজেনৰ ভৰৰ অনুপাত হৈছে 1:8 বা 1:8। তাৰমানে ইয়াতে যদি আমি 9 গ্ৰাম পানীৰ 9 গ্ৰাম H2Oৰ 9 গ্ৰাম H2Oৰ যদি আমি বিযোজন ঘটাওঁ, ভাঙি দিওঁ পানীটো, যদি ভাঙিব পাৰোঁ বিযোজন ঘটাওঁ তেন্তে কি হ'ব, 1 গ্ৰাম হাইড্ৰজেন ওলাব আৰু 8 গ্ৰাম অক্সিজেন ওলাব। মনত ৰাখিবা, 1 গ্ৰাম হাইড্ৰজেন ওলাব আৰু 8 গ্ৰাম অক্সিজেন ওলাব। তাৰমানে ভৰৰ যিটো অনুপাত, এই ভৰৰ অনুপাতটো যৌগবিলাকৰ ক্ষেত্ৰত একেই থাকে। এতিয়া পানীৰ ক্ষেত্ৰত যেনেকৈ 1:8, তেনেকৈ এমনিয়াৰ ক্ষেত্ৰত 14:3 হ'ব, তেনেকৈ থাকিব। ডেল্টনৰ এটমিক তত্ত্ব বা ডেল্টনছ এটমিক থিয়ৰী, এই ডেল্টনৰ এটমিক তত্ত্বটো যিখিনি আমাৰ ৰাসায়নিক সংযোগৰ বিধি আছিলে এই বিধিসমূহৰ ওপৰত, এই বিধিসমূহৰ আধাৰত এই তত্ত্বটো ডেল্টন নামৰ জন ডেল্টন নামৰ ব্ৰিটিছ ৰাসায়নবিদ এজনে বনাইছিল। ব্ৰিটিছ ৰাসায়নবিদ জন ডেল্টনে পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত এক মৌলিক তত্ত্ব আগবঢ়াইছিলে, এইটো এটা মৌলিক তত্ত্ব
আৰু এই পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত বনোৱা আছিলে। গ্ৰীকসকলে দিয়া এটম নামটো তেওঁ লৈছিল আৰু কৈছিল যে এটমবোৰ পদাৰ্থৰ ক্ষুদ্ৰতম কণা। আগতেও কৈছিলোঁ গ্ৰীক যিবোৰ দাৰ্শনিক আছিলে গ্ৰীক দাৰ্শনিক ডেমক্ৰিটাছে এটম বুলি কৈছিল, পৰমাণুটোক এটম বুলি কৈছিলে আৰু সেই এটম নামটো ডেল্টনে লৈছিল। ডেল্টনে লৈ পিনে কৈছিল যে পৰমাণুৰ এই পদাৰ্থৰ ক্ষুদ্ৰতম কণা হৈছে এই পৰমাণু বা এটম, যাক আমি আৰু বিভাজন কৰিব নোৱাৰোঁ। তেওঁৰ তত্ত্ব ৰাসায়নিক সংযোগৰ বিধিসমূহৰ ওপৰত প্ৰতিষ্ঠিত। অলপ আগতে কৈছিলোঁ এই যিটো তত্ত্ব এটমিক তত্ত্ব বা এটমিক থিয়ৰী, এইটো তাৰমানে ৰাসায়নিক সংযোগৰ বিধিসমূহৰ ওপৰত ভিত্তি কৰি বনোৱা হৈছিলে। ৰাসায়নিক সংযোগৰ বিধি দুটা হৈছে, এটা হৈছে ভৰৰ নিত্যতা বিধি আৰু দুই নম্বৰ বিধিটো হৈছে স্থিৰানুপাত বিধি। এই দুটাৰ ওপৰত বেছ কৰি তাৰমানে ডেল্টনে এই এটমিক তত্ত্বটো দিছিল। ডেল্টনৰ এটমিক তত্ত্বই ভৰৰ নিত্যতা বিধি আৰু স্থিৰানুপাত বিধিৰ এক ব্যাখ্যা আগবঢ়াইছিল। ডেল্টনৰ পৰমাণুবাদৰ বাবে মতে মৌলই হওক বা যৌগই হওক বা মিশ্ৰ পদাৰ্থই হওক, সকলোবোৰ এটম নামৰ ক্ষুদ্ৰ কণিকাৰে গঠিত। তাৰমানে মৌলই হওক বা যৌগ হওক বা মিশ্ৰই হওক, মিশ্ৰ পদাৰ্থই হওক, সকলোবোৰ পদাৰ্থই তাৰমানে এই পৰমাণু বা এটমেৰে গঠিত। এটমবোৰ তাৰমানে সংযোজিত হৈ পিনে এই পদাৰ্থবোৰ গঠিত হৈছে। এতিয়া এই যে এটমিক তত্ত্ব, ডেল্টনৰ যিটো এটমিক তত্ত্ব, ইয়াৰ কিছুমান স্বীকাৰ্য আছে, যাক আমি ইংলিছত পষ্টুলেটছ বুলিও কওঁ, স্বীকাৰ্য। এক নম্বৰ স্বীকাৰ্যটো হৈছে সকলো পদাৰ্থ পৰমাণু নামৰ অতি ক্ষুদ্ৰ কণাৰে গঠিত। সকলো পদাৰ্থই পৰমাণু নামৰ যিটো ক্ষুদ্ৰতম কণা, যিটো ই অবিভাজ্য কণা, এই কণাৰে গঠিত। এই কণাটো তাৰমানে এটম নামৰ বা পৰমাণু নামৰ এই কণাটো সংযোজিত হয়, বহুতো এটম লগ লাগি পিনে পদাৰ্থৰ সৃষ্টি কৰে। পৰমাণুবোৰ অবিভাজ্য কণা, যাক ৰাসায়নিক বিক্ৰিয়া এটাত সৃষ্টি বা বিনাশ কৰিব নোৱাৰি। এই পৰমাণুবোৰ অবিভাজ্য কণা বুলি কয়, ইয়াক আৰু ভাঙিব নোৱাৰি। প্লাছ ইহঁতৰ সৃষ্টি, ইহঁতক সৃষ্টিও কৰিব নোৱাৰি, পৰমাণুবিলাকক সৃষ্টি কৰিব নোৱাৰি, তাৰ উপৰি ইহঁতক বিনাশ ঘটাবও নোৱাৰি। আৰু ইয়াতে এটা কথা, এই একেটা পইণ্টতে আৰু আন এটা কথা দিয়া আছে যে নিৰ্দিষ্ট মৌলৰ পৰমাণুবোৰৰ ভৰ আৰু ৰাসায়নিক ধৰ্মসমূহ একে। তাৰমানে নিৰ্দিষ্ট মৌলবিলাকৰ পৰমাণুবোৰৰ যিটো ভৰ আৰু যিখিনি ৰাসায়নিক ধৰ্ম, এই ৰাসায়নিক ধৰ্মখিনি একে। কিন্তু বেলেগ বেলেগ পৰমাণু, চব পৰমাণুৱে বেলেগ বেলেগ পদাৰ্থ, চব পদাৰ্থই তাৰমানে পৰমাণুৰে গঠিত। কিন্তু বেলেগ বেলেগ পদাৰ্থৰ পৰমাণুৰ যিটো ভৰ বা ৰাসায়নিক ধৰ্ম, সেইটো বেলেগ বেলেগ হ'ব। তাৰমানে বেলেগ যদি পদাৰ্থ বেলেগ বেলেগ হয় তেন্তে তাৰ পৰমাণু ধৰ্মসমূহ বেলেগ বেলেগ হ'ব। তিনি নম্বৰ পইণ্টটো দিয়া আছে ইয়াতে, যৌগ গঠনৰ বাবে পৰমাণুবোৰ অখণ্ড সংখ্যাৰ সৰল অনুপাতত যোজিত হয়। তাৰমানে মৌল লগ লাগি যেতিয়া যৌগ গঠন হ'ব, দুটা মৌল লগ লাগি যেতিয়া যৌগ গঠন কৰিব, তেতিয়াহ'লে কি হ'ব, তাৰ যিবোৰ পৰমাণু থাকিব এই পৰমাণুবোৰ অখণ্ড সংখ্যাৰ সৰল অনুপাতত যোজিত হ'ব। এতিয়া ইয়াতে পানী H2Oৰ যিটো হেৰি আছে, সংখ্যা আছে, এই H-ৰ মান হৈছে 1 আৰু O-ৰ মান হৈছে 8, এইটো আগতেও কৈছিলোঁ। এতিয়া এইটো তাৰমানে কি হয়, অখণ্ড সংখ্যাৰ তাৰমানে সৰল অনুপাতত যোজিত হৈছে। চাৰি নম্বৰ, নিৰ্দিষ্ট যৌগ এটাত পৰমাণুবোৰৰ আপেক্ষিক সংখ্যা আৰু প্ৰকাশ দি থাকে। তাৰমানে নিৰ্দিষ্ট যৌগ এটা, বেলেগ বেলেগ যৌগত তাৰমানে ইয়াৰ আপেক্ষিক সংখ্যাও বেলেগ হ'ব আৰু লগতে ইয়াৰ প্ৰকাৰ বেলেগ বেলেগ হ'ব। কিন্তু নিৰ্দিষ্ট যৌগ এটাত এই পৰমাণুবোৰৰ যিটো আপেক্ষিক সংখ্যা আৰু যি প্ৰকাৰ থাকিব, এইটো স্থিৰ থাকিব। মৌলৰ পৰমাণুবোৰৰ চিহ্ন মানে হৈছে চিম্বল, যিবোৰ আমাৰ মৌলবিলাকৰ যিটো পৰমাণু আছে তাৰ একোটা একোটা চিহ্ন থাকে বা চিম্বল থাকে, যিবোৰ আজিকালি আমি ব্যৱহাৰ কৰোঁ। বিভিন্ন ৰাসায়নিক প্ৰক্ৰিয়াত এই চিম্বলবোৰ বা চিহ্নবোৰ আমি ব্যৱহাৰ কৰোঁ। এইবোৰ নহ'লে বিভিন্ন বেমেজালিৰ সৃষ্টি হ'ব। আগতে কি আছিলে, যেতিয়া চিহ্নবোৰ নাছিল তেতিয়া বহুতো বেমেজালিৰ মাজেৰে তাৰমানে বিক্ৰিয়াবোৰ লিখিব লগা হৈছিলে। প্ৰথম চিহ্ন ইউজ কৰা যিজন বৈজ্ঞানিক, চিহ্ন ইউজ কৰিছিলে ডেল্টনে। তাৰপিছত চিহ্ন ব্যৱহাৰ কৰা প্ৰথমজন বিজ্ঞানী আছিল ডেল্টন। তেওঁ প্ৰথমবাৰৰ কাৰণে এই ৰাসায়নিক চিহ্নবোৰ, মৌলবিলাকৰ যিবোৰ চিহ্ন, এই চিহ্নবোৰ ব্যৱহাৰ কৰিছিল। তাৰপিছত বাৰ্জিলিয়াছ নামৰ আন এজন ৰাসায়নবিদে কি কৰিছিলে,
মৌলবোৰৰ চিহ্নসমূহ মৌলটোৰ নামৰ এটা বা দুটা আখৰৰে হ'ব লাগে বুলি পৰামৰ্শ দিছিল। বাৰ্জিলিয়াছে কৈছিল যে মৌলটোৰ যিটো নাম, যে সেই নামৰ দুটা আখৰৰে তাৰমানে চিহ্নবোৰ বনাব লাগে বা চিহ্নবোৰ লিখিব লাগে, তেতিয়া সহজ হ'ব, ৰাসায়নিক বিক্ৰিয়াবোৰ প্ৰকাশ কৰিবলৈ সহজ হ'ব। প্ৰথমতে মৌলবোৰৰ, ইয়াৰ আগতে মই জনাই লৈছোঁ ডেল্টনে কি ধৰণৰ চিহ্ন ব্যৱহাৰ কৰিছিলে। ডেল্টনে কি কৈছিলে, কিছুমান চিহ্ন ব্যৱহাৰ কৰিছিল। ইয়াতে চাবা, এইটো এটা চিহ্ন, এইটো হৈছে হাইড্ৰজেনৰ চিহ্ন, এই বস্তুটো হৈছে হাইড্ৰজেনৰ চিহ্ন, এইটো হৈছে কাৰ্বনৰ চিহ্ন, এইটো হৈছে অক্সিজেনৰ, আৰু এইটো ফসফৰাছৰ। এতিয়া এনেকৈ যদি আমি চিহ্ন লিখোঁ, তেন্তে আমি যদি পানী যিটো যৌগ, এই যৌগটো যদি চিহ্নটো লিখিব লাগে, আমাৰ এতিয়া আমি বৰ্তমান যেনেকৈ লিখোঁ H2O, এইটো বহুত সহজ। কিন্তু আগৰ দিনত কেনেকৈ লিখিছিলে, এইটো লিখিছিলে এইচৰ কাৰণে এইটো লিখিব লাগিব, তলত টু এটা দিব লাগিব, আৰু অ'ৰ কাৰণে এইটো লিখিব লাগিব। এইটো চিহ্নত আমি একো বুজি নাপাওঁ, সেইকাৰণে আজিৰ দিনত আমি এইটো চিহ্ন ব্যৱহাৰ কৰোঁ। আগতে খুব প্ৰব্লেম হৈছিলে, এইবোৰ ৰাসায়নিক বিক্ৰিয়াবোৰ লিখিবলৈ বিৰাট বেমেজালি সৃষ্টি হৈছিল, সেইকাৰণে তাৰমানে পিছলৈকে চিহ্নবোৰ উদ্ধাৰণ কৰা হ'ল। এতিয়া প্ৰথমতে মৌলবোৰৰ নামবোৰ সিহঁতৰ উৎপত্তিস্থলবোৰৰ পৰা উদ্ধাৰণ কৰা হৈছিল। প্ৰথমতে কি কৈছিলে, মৌলবোৰৰ নামাকৰণ কৰোঁতে সিহঁতৰ যিখিনি উৎপত্তিস্থল য'ত মৌলটো পোৱা গৈছিল, সেই উৎপত্তিস্থলৰ নামৰ পৰা লোৱা হৈছিলে। ইয়াতে দিছোঁ এটা উদাহৰণ দিয়া আছে কিতাপত, তোমালোকৰ আছে, কপাৰৰ যিটো নাম কপাৰ, এই কপাৰ নামটো ক'ৰ পৰা লোৱা হৈছিলে, চাইপ্ৰাছ নামৰ দেশত তাৰমানে কপাৰ পোৱা হৈছিলে, সেইকাৰণে চাইপ্ৰাছ দিয়া গৈছিল। তাৰপিছত দিছে কিছুমান নাম বিশেষ ৰঙৰ নামৰ পৰা লোৱা হৈছিল, কিছুমান বিশেষ ৰঙৰ নামৰ পৰাও কিছুমান বৈজ্ঞানিক নাম লোৱা হৈছিলে, ৰাসায়নিক নাম কিছুমান লোৱা হৈছিলে, যেনে গোল্ড নামটো হালধীয়া ৰং বুজোৱা ইংৰাজী শব্দৰ পৰা লোৱা হৈছিল। এইখিনি হৈছে আগৰ দিনত, আগৰ দিনত যেতিয়া কোনো নিয়ম নাছিলে, নিয়মাৱলী নাছিল, ইয়াৰ কাৰণে নাম বনাবৰ কাৰণে কোনো নিয়মাৱলী নাছিল। কিন্তু আজিৰ দিনত এটা সংস্থা আছে যিয়ে নামবোৰ অনুমোদন দিয়ে, সেইটো সংস্থাত নামটো পঠাব লাগিব, আৰু সংস্থাটোৱে যদি অনুমোদন দিয়ে তেন্তে নামটো গ্ৰাহ্য হ'ব। এই সংস্থাটো হৈছে, এইটো আমাৰ ইংলিছত আয়ুপেক বুলি কয়, ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ পিয়'ৰ এণ্ড এপ্লাইড কেমেষ্ট্ৰি, অসমীয়াত কোৱা হ'ব আন্তৰ্জাতিক বিশুদ্ধ আৰু প্ৰায়োগিক ৰাসায়ন সংস্থা। এই সংস্থাটোৱে তাৰমানে যিবোৰ ৰাসায়নিক নাম থাকিব, মানে মৌলবিলাকৰ পৰমাণুবিলাকৰ যিবোৰ নাম থাকিব, মৌলবোৰ এই নামবোৰ ইহঁতে অনুমোদন জনাব। আৰু এই সংস্থাটোৱে বিভিন্ন নিয়মাৱলী নিয়ম কিছুমান দি দিছে, আৰু সেই নিয়ম বান্ধি দিছে। এই নিয়মবোৰ আমি ফ'ল' কৰিব লাগিব, যেতিয়া নামাকৰণ কৰা হয় মৌল এটা, তেতিয়া এই নিয়মবোৰ ফ'ল' কৰিব লাগিব। কিছুমান নাম নিয়ম কিছুমান ইয়াতে দিয়া আছে। প্ৰথমতে চিহ্নবোৰৰ ভালেমানত ইংৰাজী নামৰ প্ৰথম এটা বা দুটা আখৰ থাকে। এটা চিহ্নৰ প্ৰথম আখৰটো সদায় বৰফলা হ'ব লাগিব, চিহ্নটোৰ প্ৰথম আখৰটো সদায় বৰফলা, তাৰমানে আপাৰ কেছত থাকিব লাগিব, আৰু দ্বিতীয় আখৰটো সৰু ফলা, লোৱাৰ কেছত থাকিব লাগিব। এটা নাম উদাহৰণ এটা দিয়া লিখি দিছোঁ মই, এলুমিনিয়াম। এলুমিনিয়ামৰ ALটো ব্যৱহাৰ কৰিছে, ইয়াতে A2 কেপিটেল লেটাৰ বৰফলাত থাকিব, আৰু পিছৰ যিটো আখৰ L, এইটো হ'ব সৰু ফলা, লোৱাৰ কেছত থাকিব। দ্বিতীয়তে কিছুমান মৌলৰ চিহ্ন নামটোৰ প্ৰথম আখৰটো আৰু নামটোত থকা পাছৰ আখৰ এটাৰে প্ৰকাশ কৰা হয়, মানে ইয়াতে কি কৈছোঁ, এলুমিনিয়ামৰ AL ডাইৰেক্ট লৈ লৈছোঁ আমি, ইয়াতে এৰ পিছত এলটো আহে, ডাইৰেক্ট AL লিখি দিলোঁ। কিন্তু তেনেকুৱা কিছুমান নহ'বও পাৰে, ক্লৰিনৰ ক্ষেত্ৰত CHLORINE, এই চাবা CH লিখিব পাৰিলোঁ, আমি CH লিখা নাই, CL লিখিছোঁ, এলটো আমি পিছত আছে, তথাপিও ইয়াত CL লিখা হৈছে, তেনেকুৱা হ'ব পাৰে নামাকৰণৰ ক্ষেত্ৰত। আৰু কেতিয়াবা কি হয়, কিছুমান চিহ্ন মৌলবোৰৰ লেটিন, জাৰ্মান আৰু গ্ৰীক নামৰ পৰা লোৱা হয়, তাৰমানে মৌলবোৰৰ যিটো লেটিন বা জাৰ্মান বা গ্ৰীক নাম থাকিব, তাৰ পৰা কিছুমান লোৱা হয়। উদাহৰণ আছে ইয়াতে লেটিন নাম ফেৰাম, ফেৰামটো হৈছে লেটিন নাম, এই ফেৰামৰ পৰা লোৱা হৈছে আইৰণ, FE, ফেৰামৰ FEটো লোৱা হৈছে। নেট্ৰিয়াম, নেট্ৰিয়ামটোৰ পৰা লোৱা হৈছে NA, তাৰমানে এইটো হৈছে ছ'ডিয়াম মৌল। এনেকৈ বিভিন্ন ধৰণৰ নামাকৰণ পদ্ধতি আছে, আৰু এই নামাকৰণ পদ্ধতিবোৰ যেতিয়াৰ পৰা বনোৱা হ'ল, তেতিয়াৰ পৰা এই ৰাসায়নিক হেৰিবিলাক যিবোৰ বিক্ৰিয়া আছে, এই বিক্ৰিয়াবোৰ লিখিবলৈ সহজ হ'ল।